नमस्कार, मो नाम हिमांचल नाथ और अपनी साइड से प्रोक्टेन यूट्यूब चैनल गति के ए वीडियो तो यार अगर वीडियो तो कंटिन्यूटी चली पा गति के अपना अपनी जो एटिया लगे प्रथम वीडियो तो सुना ना तेतिया एटु वीडियो सुआ तो मैं सजेस्ट न करू अपनी प्रथम प्रथम हे वीडियो तो साइल तार पिस ए वीडियो तो सब गति के लास्ट क्लास जो अपन लोग मन आसे जो अपन कंटिन्यूटी चाहे से लास्ट क्लास आम जी प्रथम चैप्टर विज्ञान সেই বিষয়ে চাইছিলোঁ তাৰ বেচিক্সৰ বিষয়ে চাইছিলোঁ হয় গতিকে বেচিক্সৰ আমি ক'লৈকে চাইছিলোঁ যোগলৈকে ঠিক আছে লাষ্ট ক্লাছত যোগৰ নামকৰণ চাইছিলোঁ তাৰে এটা এক্সাম্পল লৈ বুজাই দিছিলোঁ আজি আৰু দুটা এক্সাম্পল লওঁ আৰু চাওঁ কেনেকৈ তাৰ নামকৰণ কৰিব পাৰি গতিকে এক্সাম্পল নম্বৰ ওৱান লৈছোঁ এলুমিনিয়াম গতিকে লাষ্ট ক্লাছত কোৱাৰ দৰে প্ৰথমত চাই লওক কোন কোন কেইটা মৌল ইয়াত আছে এটা হ'ল এলুমিনিয়াম গতিকে এলুমিনিয়ামৰ ৰাসায়নিক সংকেত এ এল আৰু অক্সাইডৰ ৰাসায়নিক সংকেত অ' ঠিক আছে তাৰপিছত নেক্সট আপোনাৰ কাম আছিল ইয়াৰ যুঁজ এটা উলিওৱা হয় যদি আপোনাৰ কালি দিয়া চাৰ্টখন বা লাষ্ট ক্লাছত দিয়া চাৰ্টখন যদি আপোনালোকৰ মনত আছে তেতিয়া চাৰ্টখনত আপুনি চাব পাৰিব যে এলুমিনিয়াম যুঁজ এটা কিমান তিনি হয় আৰু অক্সিজেনৰ যুঁজ এটা দুই আৰু আগৰ নিয়মৰ দৰে এইটো ক'লৈকে যাব অক্সিজেন তলত আর এইটু এলুমিনিয়ামর তল আর তারপর আমি কি পাম সংকেতটু এল থ্রি ও সরি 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 এল টু ও থ্রি গতিকে এইটো হল এলুমিনিয়াম অক্সাইডৰ ৰাসায়নিক সংকেত গতিকে আপোনালোকক সুধিব পাৰে যদি ভালকৈ কনচেপ্টটো ক্লিয়াৰ ৰাখিব বিচাৰে যে কিয় এই তিনিটো ইয়াত পূৰণ কৰা যায় আৰু দুইটো ইয়াত পূৰণ কৰা যায় হয় গতিকে তাৰ এক্সাম তাৰ কাৰণটো হ'ল যে আমি জানো যে মৌলবিলাক কি হয় মৌল বা যৌগবিলাক মৌল বা যৌগ আৰু কিহৰ বিষয়ে কৈছোঁ যৌগৰ অণুৰ বিষয়ে কৈছোঁ হয় গতিকে যৌগৰ অণুবিলাক কি হ'ব লাগিব সুস্থিৰ হ'ব লাগিব হয় আৰু সুস্থিৰ হোৱাৰ কাৰণে ই কি হ'ব লাগিব কোনো ধৰণৰ আধান থাকিব পাৰিব নেকি আপোনালোকে ভাবি চাওক কোনো ধৰণৰ আধান থাকিব নোৱাৰে অৰ্থাৎ আধানৰ মান কিমান হ'ব লাগিব আধানৰ মান শূন্য হ'ব লাগিব গতিকে এই যৌগটো এলুমিনিয়াম অক্সাইডত কোন কোন আছে এলুমিনিয়াম আৰু অক্সিজেন আছে হয় আৰু আমি জানো যে এলুমিনিয়ামে কি বনাব ঠিক আছে আয়ন এতিয়ালৈকে পঢ়া নাই তথাপিতো এলুমিনিয়াম আপোনালোকৰ বনাব কেটায়ন গতিকে কেটায়ন বনাব আৰু ইয়াৰ যুজতা হ'ল আপোনাৰ তিনি গতিকে ই কি বনাব এয়া থ্ৰী প্লাছ হয় তেনেকুৱা অক্সিজেন কি বনাব যিহেতু অৰ্থাৎ ই কি বনাব এনায়ন গতিকে ইয়াৰ যুজতা কিমান হ'ব দুই হয় গতিকে ই কি বনাব অ' টু মাইনাছ এতিয়া আমি জানো যে কি হয় এই যৌগটো কোন কোন আছে এলুমিনিয়ামৰ অক্সিজেন আছে হয় আৰু এলুমিনিয়ামৰ আধান কিমান আছে তিনি প্লাছ আৰু অক্সিজেনৰ আধান দুই প্লাছ আছে গতিকে যদি এই দুটা সন্তুলন হ'ব লাগে অৰ্থাৎ দুটাৰ আধানৰ মান কিমান হ'লে শূন্য হ'ব লাগে তেতিয়া বেচিক মেথামেটিক্সে আমি চাব পাৰিম যে কেইটা এলুমিনিয়াম লাগিব আপোনাৰ তিনিটা দুটা এলুমিনিয়ামৰ পৰিৱৰ্তে আপোনাৰ লাগিব তিনিটা অক্সিজেন বেছিক লখাব ওলালে হৈ যাব আপোনালোকৰ হা গতিকে ইমানটাৰ আকৌ যদি কিমান আধান পাব আপোনালোকে ছিক্স প্লাছ আৰু এইফালে ৰাখিলে ছিক্স মাইনাছ আৰু দেখিব যে দুটাৰ মুঠ যোগফল কিমান হ'ব শূন্য আৰু সেইকাৰণে আপোনাৰ দুইটো এলুমিনিয়ামৰ লগত পূৰণ কৰা যায় আৰু তিনিটো অক্সিজেনৰ লগত পূৰণ কৰা যায় মানে পূৰণ কৰা তলত ৰখা যায় ঠিক আছে গতিকে আৰু এটা এক্সাম্পল লওক নেক্সট এক্সাম্পল লৈছোঁ কেলছিয়াম অক্সাইড কেলছিয়াম গতিকে ইয়াত কি কি আছে এটা হ'ল কেলছিয়াম কেলছিয়ামৰ ৰাসায়নিক সংকেত চি এ অক্সাইড ক'ৰ পৰা আহিছে অক্সিজেনৰ পৰা আহিছে গতিকে তাৰ ৰাসায়নিক সংকেত অ' কেলছিয়ামৰ যুজতা দুই প্লাছ আৰু চৰি দুই প্লাছ হয় কেলছিয়ামৰ যুজতা দুই আৰু অক্সিজেন যুজতা দুই হয় গতিকে এই দুইটো এফালে যাব এই দুইটো এফালে আৰু তাৰ ফলত আপুনি কি পাব কেলছিয়াম টু অ' টু আৰু যিহেতু দুটা একেই সংখ্যা আছে গতিকে আমি সেইটো অমিত কৰিব পাৰোঁ তেতিয়া আপুনি কি পাব কেলছিয়াম অক্সাইড পাব বুঝছে গতিকে এইখিনি বেছিক আছিল আৰু যৌগৰ নামকৰণৰ বিষয়ে এইখিনি জানিবলগীয়া আৰু এইখিনি জানিলে আমি আগলৈ আগবাঢ়িব পাৰিম এতিয়া আহিল আপোনালোকৰ আইন
কন্ট্রিবিউশন কি হবো আয়ন কি গতি আয়ন কি তার বিষয়ে জানার আগতে আপোনালোকে তার যিকোনো মৌল আতার যিটো মডেল আছে সেই মডেলটোৰ বিষয়ে জানিব লাগিব এক প্ৰটন আৰু নিউট্ৰন থাকিব ইলেক্ট্ৰন থাকিব আৰু নিৰ্দিষ্ট ইলেক্ট্ৰন থাকিব এইটো আমি ধৰি ল'ম যে এইটো কি তাৰ বাহিৰত পক্ষ হ'ব বাহিৰত পক্ষ হ'ব গতিকে বাহিৰৰ পক্ষত ইলেক্ট্ৰনবিলাক থাকিব হয় যেইটা ইলেক্ট্ৰন থাকিব লাগে সেই হিচাপত থাকিব পৰমাণু গঠন চেপ্টাৰৰ পৰা আপুনি জানিব কেইটা ইলেক্ট্ৰন থাকিব কোনটো মৌল গতিকে কি হ'ব কেতিয়াবা কেতিয়াবা কি হয় বিভিন্ন ধৰণৰ হ'ব পাৰে বিভিন্ন ধৰণৰ কাৰণ থাকিব পাৰে যেনে তাপৰ ফলত বা আন বৈদ্যুতিক ক্ষেত্ৰৰ ফলত কি হ'ব পাৰে এই ইলেক্ট্ৰন যিহেতু ইলেক্ট্ৰনবিলাক আধাৰ আছে গতিকে সিহঁতে বিদ্যুৎ ক্ষেত্ৰত কি হ'ব পাৰে ওলাই আহিব পাৰে গতিকে বিদ্যুৎ ক্ষেত্ৰত ওলাই আহিব পাৰে আৰু ওলাই আহিলে কি হ'ব ধৰা মৌল এটা লৈছোঁ এক্স মৌলটো কি থাকে সদায় ইলেক্ট্ৰনৰ প্ৰথম সংখ্যা সমান থাকে ঠিক আছে যদি এই বাহিৰৰ ইলেক্ট্ৰন ঠিক আছে ভিতৰৰ পৰা ইলেক্ট্ৰন ওলাব নহয় আপুনি ছবিটোৰ পৰা গম পাব তো ভিতৰৰ পৰা ইলেক্ট্ৰন ওলালে কি হ'ব বাহিৰৰ ইলেক্ট্ৰন খুন্দা লাগিব পাৰে গতিকে ক'ৰ পৰা ইলেক্ট্ৰন ওলাই সাধাৰণতে বাহিৰৰ পৰা ওলায় যিহেতু বাহিৰৰ ইলেক্ট্ৰনবিলাকত আকৰ্ষণীয় বল নিউক্লিয়াছৰ কম থাকে সেইকাৰণে বাহিৰৰ পৰা ইলেক্ট্ৰনবিলাক ওলাই আহে গতিকে বাহিৰৰ পৰা যদি ইলেক্ট্ৰন ওলাই আহে ধৰি ল'লোঁ কেইটা ইলেক্ট্ৰন ওলাই আহিব পাৰে খুব বেছি যিমান দুটা কি ইলেক্ট্ৰন থাকে যুজক ইলেক্ট্ৰন থাকে হয় তাতকৈ বেছি ওলাব নোৱাৰে হয় তাতকৈ বেছি ওলালে কি হ'ব তাৰ ভিতৰৰ পক্ষপত আহি যাব অকল কোনটা ইলেক্ট্ৰন ওলাব পাৰে বাহিৰৰ পক্ষপথত ওলাব পাৰে হয় ধৰক তাৰ যুজতা ধৰক আমি ধৰি ল'লোঁ এ এই মৌলটোৰ যুজতা এ গতিকে কেইটা ইলেক্ট্ৰন আহি যাব পাৰে এইটা গতিকে মাইনাছ এটা ওলাই যাব ইলেক্ট্ৰন গতিকে মাইনাছ এটা ইলেক্ট্ৰন ওলাই গ'লে বা এটা ইলেক্ট্ৰন ওলাই গ'লে কি হ'ব প্ৰটন আৰু ইলেক্ট্ৰন প্ৰথম কি আছিল সমান আছিল যিহেতু ইলেক্ট্ৰনৰ সংখ্যা কি হৈ গ'ল কমি গ'ল গতিকে কাৰ সংখ্যা বাঢ়া বুলি ক'ব পাৰোঁ প্ৰটনৰ সংখ্যা হয় আৰু প্ৰটন কিভাৱে আহৰিত হয় ধৰ্মকভাৱে আহৰিত হয় গতিকে কি হ'ব আপোনালোকৰ ইয়াত পাব এ প্লাছ ঠিক আছে আৰু এইটোক কি বুলি কয় আয়ন বুলি কয় আৰু যিহেতু ইয়াত চাই লওক আৰু কি হ'ব পাৰে ধৰক মৌলটো ক'লো ৱাই ইয়াত ধৰক বিটা ইলেক্ট্ৰন সোমাইছে তেতিয়া কি হ'ব ৱাই বি মাইনাছ আৰু এই এ বি এইকেইটা কয়টা যুজতা গতিকে বিটা ইলেক্ট্ৰন ইলেক্ট্ৰন সোমাইছে গতিকে বিটা ইলেক্ট্ৰন বাঢ়ি যাব মানে সেইকাৰণে তাৰ ওপৰত কি চাই আনিব বি মাইনাছ গতিকে ইয়াত দুটা এইকেইটা মানে পাৰ্থক্য কি ইয়াত প্লাছ আছে ইয়াত মাইনাছ আছে গতিকে প্লাছ থাকিলে তাক কয় কেটায়ন আৰু ইয়াত কয় গতিকে তেনেকৈ কেটান আৰু এনায়নৰ সৃষ্টি হয় আৰু যিটো মই আগতে এবাৰ কৈছোঁ কেটা আয়নক সাধাৰণতে দুটা প্ৰকাৰ ভাগ কৰিব পাৰি এটা হ'ল সৰল আয়ন সৰল আয়ন কেনেকুৱা হ'ব ধৰা আপোনালোকৰ ছডিয়াম ছডিয়ামৰ যুজতা কিমান এক গতিকে কি হ'ব ছডিয়াম প্লাছ যিহেতু এইটো এটা ধাতু গতিকে আমি চাম ধাতু অধাতু পাৰ্থক্য পঢ়িব পাৰিব যে ধাতু সদায় ইলেক্ট্ৰন এৰি দিয়ে অধাতুৱে ইলেক্ট্ৰন সদায় লয় মানে মোষ্টলি বেছিভাগ কেছতে তেনেকুৱা কেলছিয়ামৰ যুজতা দুই গতিকে কেইটা ইলেক্ট্ৰন দিব দুটা ইলেক্ট্ৰন এৰি দিব পাৰে হয় এলিমেণ্টৰ যুজতা কিমান তিনি গতিকে কেইটা ইলেক্ট্ৰন দিব পাৰে তিনিটা ইলেক্ট্ৰন দিব পাৰে যদি এনায়নৰ কথা ভাবোঁ এনায়ন কোন হ'ব পাৰে অধাতুবিলাক হয় সাধাৰণতে এনাই যেনে ক্লৰিন ক্লৰিনৰ যুজতা এক গতিকে কেইটা ইলেক্ট্ৰন ল'ব এটা সেইকাৰণে চি এল মাইনাছ ক্লৰিন এফ মাইনাছ অক্সিজেন অ' টু মাইনাছ এক্সেট্ৰা আৰু এটা কি হ'ব পাৰে যৌগৰ আয়ন ঠিক আছে গতিকে যৌগ হ'ব লাগিলে কি হ'ব লাগিব যৌগ লাষ্ট ক্লাছত পঢ়িছোঁ আমি যৌগ হ'ব লাগিলে কি থাকিব লাগিব তাত এটাতকৈ অধিক পৰমাণু থাকিব লাগিব হয় গতিকে এটাতকৈ অধিক পৰমাণু থাকিলে কেনেকুৱা দেখা হ'ব এনেকুৱা ধৰণৰ ইয়াক কয় এমনিয়া আয়ন যিটো ক্লাছ নাইনৰ চেপ্টাৰ থ্ৰীত দিয়া আছে গতিকে তাৰ চাৰ্টখন আপোনালোকৰ মুখস্থ ৰখাটো ভাল গতিকে কেইটামান লিখি দিওঁ মুখস্থ কৰিলোঁ ইয়াক কয় এমনিয়াম আয়ন এমনিয়াম আয়ন ইয়াক কম কাৰ্বনেট আয়ন যিকেইটা মেইনলি ব্যৱহাৰ হয় আমাৰ তাতে এটা কম
যেহেতু যদি যোগৰ আয়ন তো তোমাৰ আপোনালোকৰ হে যোগ আছে মানে যোগত ধৰা যোগৰ আয়ন আছে মানে তো বহুত আছে তে তাক নামকৰণ কৰোঁতে আপুনি কি ব্যৱহাৰ কৰিব লাগিব ব্ৰেকেট ক্লাছ 9 অৱশ্যে শিকি আছে গতিকে ব্ৰেকেট ব্যৱহাৰ কৰিব লাগিব আৰু সিহঁতৰ যোজ্যতা কেনেকৈ বলাম কাৰণ নাম লিখোঁতে আমাক যোজ্যত লাগিব হয় যোজ্যতা ওলাব বিচাৰি ক্ৰছ পূৰণ কৰোঁ গতিকে যোজ্যতা আপুনি কি চাব পাৰে আয়নটোত কিমান প্লাছ বা কিমান মাইনাছ আয়ন আছে ইয়াত প্লাছ ওৱান আছে গতিকে যোজ্যতা কিমান হ'ব প্লাছ ওৱান ইয়াত যোজ্যতা ইয়াত কিমান আছে মাইনাছ টু আছে গতিকে যোজ্যতা হ'ব টু ইয়াত কিমান আছে আকৌ দুই আছে গতিকে যোজ্যতা দুই আৰু হাইড্ৰক্সাইড আয়নৰ যোজ্যতা হ'ব এক ঠিক আছে গতিকে এটা যৌগৰ য'ত কি থাকিব যৌগৰ আয়ন থাকিব গতিকে উদাহৰণ এক্সাম্পল এমোনিয়াম ক্লৰাইড এমোনিয়াম ক্লৰাইড ঠিক আছে গতিকে এমোনিয়ামৰ সংকেত অকণমান কৈছো এন এইচ ফ'ৰ হয় ওপৰ প্লাছ থাকিলে মাত্ৰ যোজ থাকিব প্লাছ থাকিলে একো নাথাকিলে ওৱান বুলি ধৰিব হয় আৰু কোন আছে ক্লৰিন আছে গতিকে চিয়াম ক্লৰিনৰ যোজতা এক গতিকে ইয়াত এইটো যাব এইটো ইয়াত যাব হয় আৰু যিহেতু এইটো যৌগ হয় যৌগৰ কাৰণে কি ব্যৱহাৰ কৰিব লাগিব ব্ৰেকেট হয় এন এইচ ফ'ৰ ওৱান চি ওৱান যিহেতু দুটা সংখ্যা আকৌ আগতেই আছে গতিকে আমি তাক নোহোৱা কৰিব পাৰোঁ আৰু তেতিয়া আমি ব্ৰেকেট নোহোৱা কৰি দিব পাৰোঁ ঠিক আছে গতিকে আৰু এটা এক্সাম্পল কেলছিয়াম কাৰ্বনেট ইয়াত কোন কোন আছে এটা হ'ল কেলছিয়াম আৰু কাৰ্বনে গতিকে কাৰ্বনৰ সংখ্যা এনেকুৱা আছিল হয় কাৰ্বনৰ যদি কিমান আছিল টু মাইনাছ হয় ইয়াত কি আহিব যোজ্যতা ইয়াত দুই কেলছিয়ামৰ যোজ্যতাও দুই হয় গতিকে একে সংখ্যা হয় গতিকে একে সংখ্যা থাকিলে আমি নেলিখিলেও কথা নাই গতিকে পাছ লগ লগাই দিলে হ'ল কেলছিয়াম কাৰ্বন ঠিক আছে গতিকে এনেকুৱা আপোনালোকৰ নামকৰণ কৰিব পাৰিব যিকোনো আয়ন আৰু এইবিলাকৰ গোটেইবিলাকৰ নোট আপোনালোকৰ ভিডিঅ' লেকচাৰত যিটো ডেছক্ৰিপশ্যন আছে ডেছক্ৰিপশ্যনত গৈ আপুনি ইয়াত PDFটো ডাউনলোড কৰিব পাৰিব গতিকে বেছি নোট ডাউন নকৰিলে হ'ব কিন্তু মই চাজেষ্ট কৰিম যে আপোনাৰ ক্লাছ নাইনৰ কিতাপখন আকৌ চাই আৰু তাৰ পৰা বস্তুবিলাক লিখি লৈ যাতে যিহেতু এইবিলাক সঘনাই ব্যৱহাৰ হৈ থাকিব এই বিক্ৰিয়াৰ পাঠটোত ঠিক আছে গতিকে মই ভাবোঁ যে ইয়ালৈকে জানিলে চাফিচিয়েণ্ট হয় আমাৰ তদুপৰি আৰু যদি কিবা পাছত ওলায় তেতিয়া আমি চাই ল'ম